কি লৈ আছা মুখত নুশুওঁ আকৌ পেটলৈ গুচি যাব ডিঙি লাগিব আৰু এতিয়া আচলতে আমি শুই উঠি আমাৰ হাঁহি পিছে শুই উঠিছে সেইবাৰী মুখ ধুই আহিছেহে আৰু মই মই উঠি পেলাই গা ধুলো কাম বনবোৰ কৰি আৰু এতিয়া ভাবিলোঁ এটা ব্লগ ষ্টাৰ্ট কৰোঁ আজি এফালে যাম আৰু লগতে আপোনালোককো লৈ যাম সেইবাবে আৰু এতিয়া মানে মোৰ ব্লগটো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব এয়া মোক দেখিছেনে গাড়ীত বহিহে মই ভিডিঅ' বনাবলৈ টাইম পাইছোঁ আচলতে ৰাতিপুৱা হাঁহি উলিয়াই মেলি খুৱাই আকৌ গা পা ধুৱাই মানে নিয়ালৈকে ইমান লৰালৰি হৈ গ'ল নহয় সময়টো আচলতে মই সোনকালেও গৈছিলোঁ এঘাৰটামান বজাতে গৈছিলোঁ বাৰু আৰু এয়া গৈ পালোগৈ তাত টিক্লে আৰু দাদা ল'ৰাটো আৰু দুয়োটাই খেলিছে গোটেই বস্তুখিনি সিহঁতৰ ড্ৰয়িং ৰুমকৈ উলিয়াই দিছে তাৰপিছতে সিহঁতি আকৌ মানে চোতালত গৈ খেলি লাগে তাইৰ দুখনমান ফটো দি দিলোঁ ইয়াতে শ্বেয়াৰ কৰিলোঁ আৰু মানে অকণমান ইটো ভাগো এখন চাইকেল আছে সেইখনো সি দুটাই চলাইছে আচলতে দুয়োটাই এটাই চলাব নাজানে দাদাই আকৌ ধৰি ধৰি সিহঁতৰ দিনটো সিহঁতৰ লগত লাগি থাকে যিখন সময় আমি তাতে আছিলোঁ আৰু তাৰো দুখনমান মানে চাইকেলত উঠি থকা ফটো মানে শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত এয়া তাৰপাছতে আমি ঘৰলৈ উভতিলোঁ ভাত ভাত খাই মেলি পেলাই সেয়া আচলতে দেখুওৱা নহ'লেই হেল্ল' অঁ আমি অথনি দাদাৰ ঘৰৰ পৰা আহিলোঁ চাৰিটামান চাৰে চাৰিটামান বজাত পালোহি আহি পেলাই তাৰপিছতে তাৰ পৰা আহি মানে কি হ'ল বয়ে মানে পাছৰখিনি আচলতে আপোনালোকৰ ভিডিঅ' মানে কৰাই নহ'লে দেখাবই নোৱাৰিলোঁ মানে আপোনালোকক মই যিহেতু ইহঁত দুটাৰ লগতে দিনটো লাগি থকা হ'ল যে দিনটো আৰু ইমান চিঞবাখৰ কৰিছে ইমান দেখিছে নহয় সেয়াই খেলিছে মেলিছে দুইটাই আৰু খেলাৰ মাজতে আকৌ সিহঁতৰ সৰু ল'ৰা ছোৱালীবোৰ জানেই নহয় অকণমান তেওঁ ঠে পোচ লাগে দুইটা দুইটা ঠে ঠেঁহ লাগিলে অকণমান কটা কটা কৰিলে দুইটাই তাৰপিছতে আমি ভাত খালোঁ আৰু বৌ মানে ইমান ব্যস্ত হৈ আছিলে তাৰপিছতে দাদাও সিহঁত সিহঁতৰ লগতে সেই যোৱাৰ পৰা লাগি আছে দুইটা আৰু অকণমান ঠাণ্ডাও পৰিছে যিহেতুকে তাৰপিছতে সেইখিনি নকৰা নহ'লে তাৰপিছত আহি পেলাই মানে অকণমান ৰেষ্ট ল'লোঁ আহি এতিয়া হাঁহি বিচে শুই উঠা নাই মই মোৰ টোপনি যোৱা নাছিলে মই অকণমান বিচনাখনতে অকণমান পৰিলোঁ কিন্তু এতিয়া ভাবিলোঁ অকণমান মানে উঠোঁ উঠি পেলাই বিশেষকৈ আবেলি চাহকাপ খাব গ'ল সেইবাবে চাহকাপ বনাওঁ আৰু মই চাহৰ লগত কিবা এটা মানে বনাওঁ বুলি ভাবিছোঁ কিবা এটা মানেতো আচলতে চিম্পুল চিম্পুলেই হয় কিন্তু সোনকালেই হ'ব আৰু কিবা এটা খাবলৈ মন গৈছে মানে অকণ ঠাণ্ডা বতৰ যে সেইবাবে এতিয়া মই কি বনাম আপোনালোকে চাব দেই চাওক ঠাণ্ডা লাগিছে সেইকাৰণে এটা জাম্পাৰ পিন্ধি লৈছোঁ এটা আৰু ৰ'বা এইটো অৱশ্যে মই কাটিয়ে ল'লোঁ বাৰু মানে এইটো বন্ধাকবিটো সৰু সৰুকৈ এইটো বন্ধা বন্ধাকবি অকণমান মানে সৰু সৰুকৈ কাটি লৈছোঁ ইয়াত এতিয়া মই পাছৰখিনি কৰি ৰ'ম সেয়া গোটেইকেইটা বস্তু মই ৰেডি কৰি লৈছোঁ ইয়াত আপোনালোকে চাগে নিশ্চয় ধৰিব পাৰিছেই মই এতিয়া কি বনাবলৈ লৈছোঁ আৰু গোটেইকেইটা মই এখন চামুচেৰে মিলাই ল'লোঁ আৰু নিমখটো জোখমতে দিলোঁ ডিমটো তাতে দি দিছোঁ অৱশ্যে মই ইয়াত পানী এড কৰা নাই সেইবাবে ডিমটোৱে মানে গোটেইখিনি হৈ গৈছে আৰু আনফালে পেনখন পাতি দিলোঁ তাতে মই পকৰীকেইটা পকৰীকেইটা দি দিলোঁ তাতে আৰু ইয়াত মই ৰিফাইন তেলহে ব্যৱহাৰ কৰিছোঁ যিহেতু মই ৰিফাইনে খাই ভাল পাওঁ সেইবাবে এই পকৰী মানে এনেকুৱা বস্তুবিলাক আৰু ফাইনেলি মোৰ পকৰীকেইটা ৰেডি হৈ গ'ল আৰু এটা মানে দুখনমান ফটো মই শ্বেয়াৰ কৰিছোঁ কেনেকুৱা হৈছে ফটো কেইখন ক'বচোন দেই কিন্তু খাবলৈ হ'লে খুব ধুনীয়া হৈছিলে আৰু আজি মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই ধন্যবাদ